মই মনিউল ইসলাম বৰাকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইয়াত উপস্থিত থকা সকলো সাংবাদিক পেপাৰৰে হওক বা কি কয় আমাৰ টিভিৰে হওক মানে বৈদ্যুতিক ইলেক্ট্ৰনিক হেৰিৰ যিখিনি সাংবাদিক আহিছে সকলোকে মই স্বাগতম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ ইয়ালৈ অহাৰ কাৰণে। তাৰমানে কি হৈছে কথাটো, আমাৰ খিলঞ্জীয়া মুছলিমৰ কথাটো ভাবি চাবলৈ হ'লে অৱস্থাটো একেবাৰে বেয়া। তাৰমানে অৰ্থনৈতিক হওক, সাংস্কৃতিক হওক বা ৰাজনৈতিক হওক, আমাক স্বীকৃতিটো তেনেকৈ নিদিয়ে। তাৰমানে পোৱা আমি স্বীকৃতিটো পোৱা নাইকিয়া। আৰু আজি আমাক এটা ডাঙৰ প্ৰশ্ন আহিছে কি, আমাক কোন সমষ্টিত দিম, এনেকুৱা এটা প্ৰশ্ন কৰে। তে আপোনাক কি ধুবুৰী ফালে দিওঁ নেকি, মোক আকৌ কি কৰিলে, মই আপোনালোকে আমনি নাপাব, মই মোৰ লগত ৰিজাইছোঁ এটা কাৰণে, মই যিধৰণে চাফাৰ কৰিছোঁ সেইটো ইয়াৰ লগত জড়িত হৈ আছে। যেতিয়া মই সৰ্বানন্দ সোণোৱালে মোক মাতিলে, মাতি পেলাই বিজেপিত মোক জইন কৰালে, মই তেতিয়া AGP-ত কালচাৰেল উইঙৰ প্ৰেচিডেণ্ট আছিলোঁ। তাৰপৰা মোক ক'লে যে ইয়ালৈ গুচি আহক দাদা, ইয়াত আপুনি এটা ৰেচপেক্ট পাব আৰু ইয়াত আপুনি হতাশ নহয়। মই জইন কৰিলোঁ। জইন কৰাৰ পিছত তেওঁ যেতিয়া চৰকাৰ আৰম্ভ হ'ল, তেওঁ যেতিয়া মুখ্যমন্ত্ৰী হ'ল, তেতিয়া মোক যেতিয়া আনিছিল তেতিয়া তেখেত পাৰ্টীৰ প্ৰেচিডেণ্ট হৈ আছিলে। যেতিয়া মুখ্যমন্ত্ৰী হ'ল, মুখ্যমন্ত্ৰী হোৱাৰ পিছত ৰঞ্জিত দাস তেতিয়া বিজেপিৰ সভাপতি আছিলে, ৰাজ্যিক সভাপতি আছিলে। তেতিয়া ৰঞ্জিত দাসে সৰ্বানন্দ সোণোৱালৰ লগত আলোচনা কৰি মোক ভাইচ প্ৰেচিডেণ্ট দিছিলে ষ্টেটৰ। ষ্টেটৰ মই উপসভাপতি আছিলোঁ। মই প্ৰায় 3.5 বছৰ কাৰ্যকাল ভাৰতীয় জনতা পাৰ্টীৰ অসমৰ উপসভাপতি আছিলোঁ। তাৰপিছতে মোক এদিন ৰঞ্জিত দাসে ফোন কৰিলে 2019 চনত। মই দুপৰীয়া শুই আছোঁ ঘৰতে, ফোন কৰিলে যে এনেকৈ টপিক দা, আপোনাক মই তহঁতে ভাল খবৰ দিওঁ, আজিও এটা ভাল খবৰ দিব বিচাৰিছোঁ যে তেতিয়া বাই ইলেকশ্যনৰ ডিক্লেৰেশ্যন হৈছিলে যে জনিয়া আৰু সোণাৰী আৰু আৰু কোনোবা এডোখৰ জেগা আছিলে, মই ঠিক হেৰি তেজপুৰ ওচৰত ৰঙাপাৰা, এই তিনিটা সমষ্টি। তাৰপিছত ক'লে আপোনাক আমাৰ দলৰ পৰা আপোনাক আমি ছিলেক্ট কৰিছোঁ, আমাৰ দলৰ পৰা আপোনাক টিকেট দিয়া হ'ব জনিয়া সমষ্টিত। মই চব ফাই গ'লোঁ জনিয়া আকৌ বৰপেটাত, দেই বৰপেটা ডিষ্ট্ৰিক্টত। কলকেচিয়াৰ নাম আপোনালোকে নিশ্চয় শুনিছে, কলকেচিয়া আছে এই জনিয়া সমষ্টি বুলি কয় সেই সমষ্টিটো। তেতিয়া জনিয়া সমষ্টিত মোক ক'লে আপুনি, তেতিয়া মইতো চিধাই ক'লোঁ, ৰিফিউজ কৰিলোঁ চিধাই যে নাই সেইটো নকৰিব, মই জনিয়া সমষ্টিত মই খাৰা হ'ব নোৱাৰোঁ, কাৰণ সেইখিনি হৈছে চব বেংগলী মুছলিম আৰু বেংগলী মুছলিমখিনিয়ে আমাক ভোট কেতিয়াও নিদিয়ে। নহয় নহয় নহয়, সেই বুলি নহয়, আপুনি আমাৰ পাৰ্টীৰ ভাইচ প্ৰেচিডেণ্ট, সেইকাৰণে আপোনাক দিয়া হৈছে। এতিয়া মোক আপুনি এটা কাম কৰক, তেতিয়াহ'লে আমাৰ সংখ্যালঘু মৰ্চা যিটো আছে, সংখ্যালঘু মৰ্চাৰ প্ৰেচিডেণ্ট আছিলে মুখতাৰ হুছেইন খান, মোক তেখেতক দিয়ক, মোক কেলৈ দিছে। নহয়, আমাৰ প্ৰেচিডেণ্টে আপোনাৰ কথা কৈছে, তাৰমানে অমিত শ্বাহজীয়ে মোৰ নাম কৈছে, মোৰ লগত চিনাকি আছিল, তেখেতৰ পৰিচয় আছিলে ভাল, তেওঁ মোৰ নাম কৈছিল। তেতিয়া মোক বোলে আপুনি পাৰ্টীৰ সন্মানটো ৰাখক। তেতিয়া মই জনিয়া সমষ্টিত ইলেকশ্যন খেলিলোঁ। আৰু মই আগতে আমাৰ 4,000-5,000 ভোট পাইছিলোঁ, এইবাৰ মই 15,000 ভোট পালোঁ, হাৰিম বুলি ময়ো জানো। মই কৈছোঁ মোৰ পইচা পাতি নাই, বোলে পইচা চিন্তা কৰিব লাগে সকলো পাৰ্টীয়ে, আপুনি একদম ইলেকশ্যন খেলক, আপুনি বাকী কেম্পেইন কৰক, আপুনি মিটিং কৰক, যি ক'ব লাগে আপোনাৰ বক্তব্য কওক, বাকী যিখিনি ফাইনেন্স কৰিব লাগিব পাৰ্টীয়ে কৰিব। মই ঠিক তেনেকৈ কৰিছিলোঁ। সেইটো মোক জনিয়া সমষ্টিত দিলে, বুজি পাইছে নাই আপোনালোকে, জনিয়া সমষ্টিত দিলে। মোকতো নাজিৰাত নিদিয়ে, মোকতো তিতাবৰত নিদিয়ে, মোকতো হাজোত নিদিয়ে, বুজি পাইছে নাই। আমাৰ অসমীয়া মুছলিমৰ অৱস্থাটো সেইটোৱেই। মই সেইটোকে ৰিজাবৰ কাৰণে এই কাহিনীটো আপোনালোকক ক'লোঁ। আজি যেতিয়া আমি এতিয়া ডিমাণ্ড কৰিছোঁ যে আমাক হেৰি লাগে বিধানসভাৰ, আমাক 5টা ছিট লাগিব, 5টা টিকেট আমাক বিধানসভাৰ আমাৰ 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 মানুহক দিব লাগিব, 5টা আমাক সংৰক্ষণ কৰক, আমাৰ কাৰণে ৰিজাৰ্ভ ৰাখক 5টা ছিট। বা লোকসভাৰ আৰু দুটা কৈছে, মই এটাই কৈছোঁ লোকসভাৰ, মই কওঁ যে এটা, ৰাজ্যসভাৰ এটা, বা ৰাজ্যসভাৰ দুটা ক'ব পাৰে, লোকসভাৰ এটা। 14খন আসনৰ ভিতৰত আমাৰ এখন দিলেও হ'ল, আৰু বিধানসভাৰ 5খন আসন আমাক দিব লাগিব। কিন্তু আমাৰ সমষ্টি কি দিব, ধুবুৰীত দিলে নহ'ব, আমাক গোৱালপাৰাত দিলে নহ'ব, আমাক বৰপেটাত দিলে নহ'ব, আমাক শিৱসাগৰ ডিষ্ট্ৰিক্টত লাগিব, আমাক উজনি অসমত যোৰহাটৰ ডিষ্ট্ৰিক্টত লাগিব। আমাৰ এটা কথা আছে কি, আমি অসমীয়া, আমাৰ ধৰ্ম মুছলমান, আমি কিন্তু অসমীয়া। আমাৰ আগত আমাৰ হিচাপত আমি যেনেকৈ সৰুৰ পৰা ডাঙৰ হৈছোঁ, মইতো যোৰহাটৰ দিগম্বৰ চুকত মোৰ ঘৰ, গোটেই ব্ৰাহ্মীণ মানুহৰ মাজত আমি ডাঙৰ হৈছোঁ। আমাৰ যিটো আমাৰ যিখন গাঁও দিগম্বৰ চুক বুলি কয়, তাত মাত্ৰ 4ঘৰ হেৰি মুছলমান মানুহ আছে, হা, ইছলাম ধৰ্মীয় লোক আছে 4ঘৰ, বাকী আগলৈ গোটেইখিনি ব্ৰাহ্মীণ মানুহ।
আৰু এইফালে কলিতা মানুহ এইখিনি, আমি তেনেকৈ ডাঙৰ হোৱা। আৰু আমাৰ ইমান সম্পৰ্ক, ইমান ভাতৃত্ববোধ আছিলে, ঈদতে হওক বা যিকোনো ফেষ্টিভেলত হওক, যেতিয়াই হওক, বা সকলো অহা যোৱা, পাকঘৰলৈকে সোমাই যোৱা, আমাৰ তেনেকুৱা সম্পৰ্ক আছিলে। মই এটা আমাৰ ঘৰৰ মুখতে মই এটা ক্লাব গঢ়িছিলোঁ, তাৰ জেনেৰেল ছেক্ৰেটেৰী মই আছিলোঁ। যিদিনাখন সৰস্বতী পূজা হয়, সৰস্বতী মূৰ্তি মই নিজে আনোগৈ, নিজে আনো, নিজে তাত স্থাপন কৰোঁ, আমি গোটেই আমি সৰস্বতী তেনেকৈ পাতিছিলোঁ। মানে আমাৰ দিনত হিন্দু মুছলিম মুছলিম একো নাছিলে, ভেদাভেদ নাছিলে, আৰু আমি এইবিলাক শিকা নাছিলোঁ। আমাক আমাৰ দেউতাহঁতে শিকোৱা নাছিলে, মাহঁতে আমাক শিকোৱা নাছিলে, আমাৰ এটা ভাই ককাই সম্পৰ্ক আছিলে। সেইকাৰণে মই কওঁ, আজি যদি আমাৰ অসমীয়া মুছলিমক টিকেট দিব বিচাৰিছে, নাজিৰাত দিয়ক, শিৱসাগৰত। কাৰণ মই বিচাৰোঁ যে আমাৰ অসমীয়া হিন্দু মানুহখিনিও আমাক ছাপোৰ্ট কৰিব। মই জানো কৰিব, 100 বাৰ কৰিব, নকৰিব জানো কৰিব, সেইটো আমি নিবিচাৰোঁ যে আমাক নি পেলাই এই বেংগলী মুছলিমৰ মাজত সোমোৱাই দিয়ক। তেওঁলোকৰ ধেৰ এম এল এ আছে, এতিয়া কংগ্ৰেছত যিকেইজন আছে গোটেইখিনি তেওঁলোকৰে, হা, সেই বেংগলী মুছলিমৰ তেওঁলোকে এটা তেওঁলোকে এটা এটা পকেট লৈ পেলাই থাকে। আমাৰ অসমীয়া মুছলিমখিনিৰ কোনো পকেট নাই, আমাৰ স্কেটাৰ্ড হৈ আছে, চব জেগাতে আছে, নাজিৰাত আছে, শিৱসাগৰত আছে, যোৰহাটত আছে, অলপ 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 অলপ, হা, শিৱসাগৰত কিমান আছে, কিমান কিমান 20,000 30,000 শিৱসাগৰত আজিলৈকে কোনোবা মুছলিম কেণ্ডিডেট হৈছেনে, দিছেনে? নাই নাই, এতিয়া এতিয়াতো আমাৰ সেইবোৰ কোনো কথা নাইকিয়া। নাজিৰাত এতিয়া নাজিৰাতো বহুত আছে, কিমান আছে অসমীয়া খেলঞ্জীয়া, অসমীয়া নাজিৰাত তিতাবৰত আছে, হাজোত আছে, এতিয়া কিছুমান জেগা আছে য'ত আমি আমি আৰু কিছু ব্যক্তি আছে। আমি এতিয়া মোক মোক যদি দিয়ে, মই এতিয়া ইলেকশ্যন নকৰিলোঁ, মোৰ বয়স হৈছে, মই কথা এটা কৈছোঁ, মইতো চিধাই বিচাৰিম, মোক শিৱসাগৰত দিয়ক, নাজিৰাত দিয়ক, হাজোত দিয়ক, তিতাবৰত দিয়ক। কাৰণ আমি আমাৰ বিশ্বাস আছে যে আমি অসমীয়া হিন্দু মানুহখিনি ভোট আমি পাম, নোপোৱাৰ কথা নাই, পাবি আমাক, কাৰণ আমি তেওঁলোকৰ লগত আমাৰ এটা ভাই ককাৰ সম্পৰ্ক। সেইকাৰণে আমি এইটো কেতিয়াও নকওঁ যে আমাক মুছলিম পকেটত দিয়ক, সেইটো মই আজিও নকওঁ, কেতিয়াও নকওঁ। তোমালোকে কোৱা নে নকওঁ? মই নিবিচাৰোঁ আমাক মুছলিম পকেটত দিয়াটো, আমাক অসমীয়াৰ পকেটত দিয়ক, য'ত অসমীয়া মানুহ বেছি আছে, য'ত আমাৰ বেংগলী মুছলিম য'ত নাই, অসমীয়া মানুহ আছে তাত। কাৰণ বেংগলী মুছলিমখিনিয়ে সদায় কংগ্ৰেছক ছাপৰ্ট কৰে, নহ'লে ইউ ডি এফক ছাপৰ্ট কৰে। তেওঁলোকৰ গডফাদাৰ হৈছে এই বদৰুদ্দিন আজমল। বস্তুটো তেনেকুৱা হৈছে, তাৰমানে আমাৰ অৰ্থনৈতিকভাৱেতো আমাৰ বহুত পিছ পৰিছে, তথাপি অসমীয়া মুছলিম যিখিনি আছে তেওঁলোকৰ অৱদান সাংস্কৃতিক ক্ষেত্ৰতে হওক বা আমাৰ কি কয় এই সাহিত্যৰ ক্ষেত্ৰতে হওক, অৱদান বহুত আছে। আব্দুল মালিকৰ যিখিনি সৃষ্টি তাক জানো কোনোবা কেতিয়াবা পাহৰি যাব পাৰিব, যিখিনি আব্দুল মালিক কৰি থৈ গ'লগৈ, হা, মানে হেৰিৰ কাৰণে, সাহিত্যৰ কাৰণে। তেওঁৰ নিচিনা মানে কথা সাহিত্যিক আমাৰ হিচাপত এতিয়াও তেনেকৈ ওলোৱাই নাইকিয়া। যিখিনি অৱদান, সেই অৱদানখিনি ক'ত যাবগৈ? ইমৰাণ ছাৰ তেখেত আছে, এতিয়া তেখেতৰ বয়স যথেষ্ট হৈছে, তেখেত আছে। তেনেকৈ আমাৰ মানে অসমীয়া মুছলিমখিনিৰ অৱদান প্ৰতিটো ক্ষেত্ৰতে আছে, সাহিত্য সংস্কৃতি সকলো ক্ষেত্ৰতে আছে। এতিয়া আমাক স্বীকৃতিটো কিয় নিদিয়ে সেইধৰণে, যিটো ৰাজনৈতিক স্বীকৃতিৰ অভাৱত আমি এনেকৈ পৰি আছোগৈ? আমাৰ কোনো ৰিপ্ৰেজেণ্টেটিভ নাই আজিলৈকে, আজিলৈকে নাই, নাই। কংগ্ৰেছৰ এজন আছে ৰেকিবুদ্দিন, তেওঁ অসমীয়া মুছলিমেই হয়, এজন ৰেকিবুদ্দিন কংগ্ৰেছে দিছে, ছয়গাঁৱৰ পৰা খেলে ইলেকশ্যন দিছে। মই তেতিয়া মই ছয়গাঁও বিচাৰিছিলোঁ, কিন্তু সেইটো এ জি পিক দি দিয়া হ'ল, সেইকাৰণে এ জি পিক দি দিয়া হ'ল, বিজেপি এ জি পিৰ মানে এলায়েন্স হ'লতো, এলায়েন্সৰ কাৰণে সেইটো বিজেপিক দি দিয়া হ'ল, যিটো মোৰ নহ'লে মোৰ হৈ গৈছিলে অলমষ্ট টিকেটৰ ওচৰা ওচৰি, ঠিক তেনেকুৱা কথা। আৰু অৰ্থনৈতিকভাৱে যিটো বস্তু হৈছে সংখ্যালঘু, সংখ্যালঘু বহুত টকা দিছে চেণ্ট্ৰেলে, কিন্তু আমাৰ অসমীয়া মুছলিম এজনো তাৰপৰা উপকৃত হোৱা নাই এতিয়ালৈকে, মই জনাত নাই। আৰু যদি কোনোবাই হৈছে মই নাজানো, হৈছে নাই নাই, এম এছ ডি টকাটো নাপায় কোনো ক্ষেত্ৰতো নাই, স্কলাৰশ্বিপ হওক যি ধৰণৰ যেনেকুৱা তেনেকুৱা হওক, ক'তোৱে নাই, ক'তোৱে নাপায়। তাৰমানে যি বংগভাষী যিখিনি বংগীয় মূলৰ সিহঁত, তেওঁলোকৰ এটা কথা আছে, তেওঁলোকে যেতিয়াই এটা স্কিম দিয়ে, স্কিম এটা দিছে যেনিবা এইটো ঘৰ বনোৱাৰ স্কিমে হওক বা মাটি দিয়াৰ স্কিম হওক বা স্কলাৰশ্বিপৰ হওক, আজি ওলাল এটা পেপাৰত দুদিনত তেওঁলোকৰ কাগজ পত্ৰ ৰেডি ৰেডি, তেওঁলোকৰ উকিল আছে কৈ দিব, উকিলক দি দিব টকা 5,000, কাগজ পত্ৰ ৰেডি, বছ তেওঁলোকে পাই যায়গৈ। আমাৰখিনি ভাবি থাকোঁতে, আহামিয়াই থাকোঁতে যায়, আমাৰখিনি দেৰি হৈ যায়, কাৰণ তেওঁলোক আমাতকৈ বহুত বেছি স্মাৰ্ট হয়। তেওঁলোকে তেনেকৈ কাগজ পত্ৰ ওলাই তেনেকৈ তেওঁলোকে আগবাঢ়ি গৈছে।
আমি যিখিনি কৰিব পৰা নাই তেওঁলোকে কিন্তু কৰি আছে, আমি তেওঁলোকক দুখ দিব নোৱাৰোঁ, তেওঁলোক আমাতকৈ স্মাৰ্ট। আমি দুখ দিব বিচাৰিছোঁ যে আমাক এই সুবিধাটো কিয় দিয়া নাই, কিহৰ কাৰণে দিয়া নাই, ৰাজনৈতিকভাৱে আমাক কেতিয়া স্বীকৃতি দিব, কোনে দিব, কোন আহিলে দিব, সেই বস্তুটো আমি পোৱা নাই এতিয়া। এতিয়া আমাৰ মূল ডিমাণ্ডটো হৈছে, মই আজি এটা কথা কওঁ, আমাক সংৰক্ষণ কৰক, লোকসভাৰ কাৰণে আমাক এটা ছিট, ৰাজ্যসভাৰ কাৰণে আমাক দুটা ছিট সংৰক্ষণ কৰক, আৰু বিধানসভাৰ কাৰণে আমাক পাঁচটা। কিন্তু বিধানসভাত যদি আমি ইলেকশ্যন খেলিব লাগে, আমি অসমীয়া, অসমীয়া মূলৰ মানুহ য'ত আছে আমি ত'ত খেলিম। হিন্দুৱে হওক মুছলমানে হওক, সেইটো আমাৰ কথা নাই, হিন্দু মুছলিমৰ আমাৰ কথা নাইকিয়া, আমি সেই তেনেকুৱা সমষ্টিত খেলিম। আজি শিৱসাগৰ, নাজিৰা, যোৰহাট, হা, তিতাবৰ, যি যি জেগা আছে, হা, যি যি বাকী সৰু সৰু বহুত সমষ্টি আছেতো, তাতে হওক বা আপাৰ আছামৰ হাজো হওক, হা, তেনেকুৱা ধৰণৰ জেগাত, তেনেকুৱা ধৰণৰ জেগাত আমাৰ অসমীয়া মুছলিমৰ কেণ্ডিডেট দিলে ভাল হয়। হা, তাৰ ভিতৰত এ জি পিয়ে কিন্তু 1985 চনত যেতিয়া কিন্তু মইদুল ইছলাম বৰাক কমলপুৰৰ পৰা টিকেট দিছিলে আৰু নুৰুল হুছেইনক হাজোৰ পৰা দিছিলে, আৰু আমাৰ হেৰি আতাউৰ ৰহমান চাহাবক বৰপেটা সমষ্টিৰ পৰা এই লোকসভাৰ টিকেট দিছিলে, তেওঁলোক তিনিজনে জিকি আহিছিলে। তাৰপিছত কিন্তু আমাৰ ৰিপ্ৰেজেণ্টেটিভ নাই, একেবাৰে দুখৰ কথা। এই কথাটো সকলোৱে জনা উচিত তাৰমানে, আৰু অসমীয়া, আমাৰ অসমীয়া মুছলিমখিনিক যদি এনেকৈ ডিপ্ৰাইভ কৰি ৰাখি থয়, তেতিয়া ইয়াতকৈ দুখৰ কথা আৰু কি থাকিব। আমি একদম ডিপ্ৰাইভ হৈ আছোঁ, ৰাজনৈতিকভাৱে আমাক একেবাৰে পিছুৱাই থৈছে, সেইটোৱে দুখৰ কথা। সেইকাৰণে এই কথাখিনি সকলোৱে উপলব্ধি কৰিব লাগে। আজি আমি এইটোৱে বিচাৰি আছোঁ যে অহা লোকসভা ইলেকশ্যনত এজন দিয়ক, আৰু ৰাজ্যসভাত আমাক দুজন, ঠিক আছে, এজনে দিয়ক বাৰু ৰাজ্যসভাৰ কাৰণে, আৰু আমাক আমাক সংৰক্ষণ কৰক, আৰু বিধানসভা ইলেকশ্যনত যাতে পাঁচটা ছিট আমাৰ কাৰণে সংৰক্ষণ কৰে। ধন্যবাদ। সমন্বয়ত মাত্ৰ 10 কোটি টকা দিয়া হৈছে, আৰু 100 কোটি টকা কথা আছিলে, 10 কোটি দিছে, আমাক বাকী 90 কোটি টকা দিয়ক, আমি বিচাৰি আছিলোঁ 100 কোটি টকা, 10 কোটি টকা। কাৰণ যেনেকৈ বাকী সকলো যি যি আছে অসমৰ তেনেকুৱা মানে মহাপুৰুষ, তেনেকুৱা স্থিতিৰ মানুহ, ব্যক্তি, তেওঁলোকৰ যি যি সংৰক্ষণ কৰা হৈছে সকলো ইয়াতকৈ ভালকৈ আছে। আমাৰ আজানপীৰ দৰগাটো আজিলৈকে তেনেকৈ গঠিত হোৱা নাই। আৰু এটা কৈছে কি কথা হৈছে কি, আজানপীৰ আৰু ডক্টৰ মইদুল ইছলাম বৰা দুটা ছিট ইউনিভাৰ্চিটি, দুটা ইউনিভাৰ্চিটি দিয়ক তেওঁলোকৰ নামত, তেওঁলোকে ডিজাৰ্ভ কৰে, তেওঁলোকৰ নামত দুটা ডিজাৰ্ভ কৰা হয়। সেই দুটা কাম খুব সোনকালে কৰা দৰকাৰ, এতিয়াই কৰা দৰকাৰ তাৰমানে। আজানপীৰ বঁটাটো এইটো ৰেগুলাইজ কৰিব লাগে, নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।